খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভালে আছে। মই ডেইজী আপোনালোক সকলোকে পুনৰ মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। খুব বেছি গৰম পৰিছে এইকেইদিন, আপোনালোকৰ ফালে গৰমটো কেনেকুৱা বাৰু? এফালে বহুত বেছি ৰ'দ দিছে, গৰমত থাকিব পৰা নাই, ইমান বেছি গৰম নহয়। মই গৰমৰ দিনকেইটাতকৈ ঠাণ্ডা দিনকেইটাই বেছি ভাল পাওঁ, কিন্তু ঠাণ্ডা দিনকেইটা পটককৈ গুচিয়ে যায়, কেতিয়া গুচি যায় গমেই নাপাওঁ। গৰম দিনকেইটা বেছি দিন বেছি থকা নিচিনাহে লাগে। আপোনালোকৰ কোনকেইটা দিন বেছি ভাল লাগে বাৰু, ঠাণ্ডা দিন নে গৰম দিন? মোৰ ঠাণ্ডা দিন বহুত বেছি ভাল লাগে। তো আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰি লৈছোঁ। দিনটো কি কি কৰোঁ অলপমান আপোনালোকক দেখাই যাম। ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে। তো বলক আজিৰ ভিডিঅ' ষ্টাৰ্ট কৰোঁ। এতিয়া খাব লৈছোঁ ৰুটি, এইফালে আচাৰ অলপমান লৈ লৈছোঁ আৰু এইফালে ভাজি আছে। আৰু তাৰপিছত ইমান বেছি গৰম সেইকাৰণে নেমু চৰবত এইখিনি বনাইছিলোঁ গোটেই তিনিটাৰ কাৰণে। এতিয়া তিনিটাই আছোঁ ঘৰত, আমাৰ এওঁ নাই ঘৰত সেইকাৰণে। আৰু এইফালে মাটি কঁঠাল খুব বেছি প্ৰিয় মোৰ, আপোনালোকে খাই ভাল পায় নাই কমেণ্ট কৰি জনাবচোন। মই কিন্তু এইটো বস্তু খাই বহুতেই বেছি ভাল পাওঁ। তো এনেদৰে পিচ পিচকৈ কাটি লৈ ল'লোঁ, এতিয়া খাই লওঁ। এইটো পাৰ্চেলতে অৰ্ডাৰ দিছিলোঁ, জাষ্ট আহি পাইছে। এইফালে দেখিলে কি হয়, এইখন বিছনাখনৰ কাৰণে অৰ্ডাৰ দিছিলোঁ। তো খুলি মেলি চাই লওঁ এতিয়া কি আহিছে কি নাই। এনেই বস্তুটো ঠিকে আছে, কিন্তু মাজতে এইটো জইনিং আহি গৈছে। এখন এখন বেডতে হয়, 6 ফুট বাই 6.5 ফুটৰ হয়। তো এখন কি কৰি আছা তুমি, চিচি খাইছা? সেইটো খাই নেকি? কি কৰি থাকা? সেইটো খাই আটা দিব গম পাবি, পিটু কৰিব আটা আটা পিটু কব চুন চুন হৈ হৈ কি কৈছা, হে কি কৈছানো? আটা ঠাউল পেলাইছে দেই, চব ঠাউল পেলাইছিলে। কি কৈছানো তুমি, আপোনালোকৰ কোনোবাই মিমি প্ৰডাক্ট ইউজ কৰি পাইছে নি প্লিজ কমেণ্ট কৰি জনাবচোন। মিমি প্ৰডাক্টবোৰ বেবীৰ কাৰণে খুব বেছি ভাল বুলি কৈছে, সেইকাৰণে দুটামান বস্তু আনি দিছে আমাৰ এওঁ ইউজ কৰি চাবৰ কাৰণে, কিন্তু ভালেই পাইছোঁ। মই আপোনালোকক বস্তুকেইটা দেখাওঁ বাৰু। এটা হৈছে এইটো, এইটো বডি লোচন হয় বেবীৰ কাৰণে। এইটো লগাই কিনি মই ভালেই পাইছোঁ, এনেই বেবী টাইপ লগাই কিনি, আৰু খুব বেছি চফ্ট চফ্ট লাগে ইউজ কৰি। মই ভালেই পাইছোঁ বাৰু, এতিয়ালৈকে বেয়া পোৱা নাই। আৰু এটা বস্তু এইটো, এইটো দাঁত লগতে মই দাঁতৰ আলু বহুত বেছি সজোৱাই কৰিছোঁ, সেইকাৰণে দিয়া হৈছে এইটো। আৰু
আপোনালোকে কোনে কোনে মিমি প্ৰডাক্ট ইউজ কৰি আছে প্লিজ কমেন্ট কৰি জনাবচোন। এতিয়ালৈকে ভালে পাইছোঁ বাৰু, তাৰপিছত চাই লওঁ দিনমান, যদি ভাল পাওঁ তেতিয়া বাকী সকলোখিনি তাই যিখিনি ইউজ কৰোঁ তাইক আমি তো গোটেইখিনি মিমিৰ পৰাই আনিম বুলি ভাবি আছোঁ এতিয়া বৰ্তমান। অলপ ওলাই যাওঁ, এনেই এতিয়া ওলাইছোঁ আৰু, ওলাই মেলি ৰেডি হৈ গ'লোঁ, বেটিক উলিয়াই লওঁ। এফালে লৈ আহিছোঁ ছাগলী মাংস, মইতো বনাব নাজানোৱে, মাৰ পালে পৰিব বনোৱা। তো এইখিনি আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে, যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু মোৰ চেনেলত যদি আপুনি নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰিব। তো আজিলৈ আপোনালোকৰ সকলোৰ পৰা বিদায় মাগিছোঁ, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে, আজিলৈ আহিছোঁ, বাই বাই।